উপস্থিত আছে ডিব্ৰুগড়ত সাজন কেনেকুৱা লাগিছে এই মুহূৰ্তত ইয়াত উপস্থিত থাকে আৰু চাহ জনগোষ্ঠীৰ এটা সাংস্কৃতিক সমাৰোহ এই মুহূৰ্তত চলি আছে? প্ৰথমতে আপোনাক ধন্যবাদ জনাইছো দেৱজিতা, আপুনি আমাৰ ইয়াৰ আমাৰ মাজলৈ আহিছে, আমাৰ অনুষ্ঠানবোৰ ৰাইজৰ মাজলৈ লৈ যাব, তাৰ বাবে আপোনাক ধন্যবাদ জনাইছো। এই প্ৰথমবাৰৰ কাৰণে চৰকাৰৰ উদ্যোগতে হৈছে কাঁচা সোণা মহোৎসৱ। এই ইয়াতে আমি কৰিছোঁ কি, আমাৰ জনগোষ্ঠীৰ যিসকল স্বনামধন্য দুগৰাকী ব্যক্তিক জীৱনজোৰা সাধনা বঁটা দিয়াৰ এটা নতুন পৰিকল্পনা কৰিছে, আৰু লগতে 500গৰাকী নাচনী একেলগে ঝুমুৰ নৃত্য কৰিব ইয়াতে। আৰু ঝুমুৰটোক আমি চবে বেলেগ বেলেগ আগতে নাচিছিলে, ঝুমুৰটোক আমি এটা ফৰ্মেটত আনিব বিচাৰিছোঁ যে এইটোৱে ঝুমুৰ এটা চিলেবাছ আছে, নহ'লে আগতে আজি গুৱাহাটীতো বা যতে হওক কিবা এটা গান বজাই দিয়ে এইটো ঝুমুৰ বুলি কৈ দিয়ে, সেইটো যাতে নহওক। ঝুমুৰ যেনেকে বিহুৰ এটা নিজস্ব স্থান আছে, ঝুমুৰ এটা নিজস্ব স্থান হওক, সেইকাৰণে আমি এই প্ৰচেষ্টাটো কৰিছোঁ। আমি ঝুমুৰক এটা মাত্ৰা দিব বিচাৰিছোঁ, এইটোৱে ঝুমুৰ বুলি আমি ষ্টাব্লিছ কৰিব বিচাৰিছোঁ এই মহোৎসৱৰ যোগেদি। এনেকুৱা মহোৎসৱে চাহ জনগোষ্ঠীৰ লোকসকলক বা চাহ জনগোষ্ঠীৰ সংস্কৃতি কিমান দূৰ আগুৱাই লৈ যোৱা বুলি আশা প্ৰকাশ কৰে, বা ৰাইজে কেনেকুৱা ধৰণৰ সহায় লাভ কৰিবলৈ সক্ষম হৈছে জনগোষ্ঠীৰ লোকসকলৰ? আমি যথেষ্ট সহায় লাভ কৰিছোঁ, আৰু ইয়াত অকল আমাৰ চাহ জনগোষ্ঠী বুলি ক'লে আমাৰ বিভিন্ন জাতিৰ, আপুনি ইয়াত নৃত্য দল আছে, বিভিন্ন জাতিৰ মানুহ আছে, উৰিয়া, মুণ্ডা, চাওতাল, খাৰিয়া, বহুত জাতি আছে, চব জাতি একেলগে ইয়াত গোট খাইছে। এইটো এইটো ইউনিটি আমি বেলেগত নাপাওঁ। গতিকে এনেকুৱা মহোৎসৱ হ'লে, এনেকুৱা সাংস্কৃতিক সমাৰোহ হ'লে আমাৰ কালচাৰটোও ডেভেলপ হ'ব, আমিও ডেভেলপ হ'ম, আমাৰ ল'ৰা ছোৱালীখিনিও আগবাঢ়ি যাব। গোটেই বস্তুবোৰ আমি দৃষ্টিকোণ ৰাখি এই অনুষ্ঠানটো আমি আয়োজন কৰিছোঁ। আপুনি এগৰাকী অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী হিচাপে আমি দেখিবলৈ পাইছোঁ যে চাহ জনগোষ্ঠীৰ যি চহকী পৰম্পৰা আৰু সংস্কৃতি আছে, আপুনি ৰাষ্ট্ৰীয় প্ৰেক্ষাপট হওক বা ৰাষ্ট্ৰ ৰাজ্যৰ প্ৰেক্ষাপটলৈ লৈ যাবলৈ চেষ্টা অব্যাহত ৰাখিছে, আহি থকা দিনবিলাকত আমি আপোনাৰ পৰা কেনেকুৱা ধৰণৰ আশা কৰিব পাৰোঁ? আমি যথেষ্ট কিছুমান কাম কৰিছোঁ, মই আগতো কৈছোঁ, আমি ভূপেন হাজৰিকাদেৱৰ যিবোৰ বিশেষ বিশেষ গীত আছে সেইবোৰ আমি চাহ জনগোষ্ঠীয় ভাষাত কৰি আছোঁ, যাতে তেখেতৰ গীতৰ যিবোৰ গুণাগুণ আছে আমাৰ মানুহখিনি, আমাৰ জনগোষ্ঠীৰ মানুহে সহজতে বুজি পায়। এতিয়া আমাৰ আমাৰ নিজৰ লেংগুৱেজ, যেতিয়া লেংগুৱেজে যেতিয়া তেখেতৰ গীতটো পাব, বুজি পাব আৰু ভালকৈ তাৰ পৰা অনুপ্ৰাণিত হৈ কিবা শিকিব, সেইকাৰণে আমি তেখেতৰ গীতবোৰ কৰি আছোঁ। আৰু ইতিমধ্যে আমি অসমৰ জাতীয় সংগীত এইটো কৰিছোঁ, আৰু বিষ্ণু ৰাভা প্ৰসাদদেৱৰ গীত, জ্যোতি প্ৰসাদ, তেনেকুৱা আৰু বিভিন্ন বিশিষ্ট ব্যক্তিৰ গীতবোৰ আমি চাহ জনগোষ্ঠীয় ভাষাত কৰি আছোঁ। লগতে আমাৰ নিজৰ জনগোষ্ঠীয় গীত, আমাৰ পৰম্পৰা যিমান গীত আছে, আমাৰ বহুত ফেষ্টিভেল আছে, এই ফেষ্টিভেলত মানে প্ৰায় প্ৰায় 50টামান গীত আমি মানে সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰিছোঁ।
इतना सुंदर तोर चेहरा मोंटा घायल का देला थोड़ा थोड़ा हंस दे तो मीनी मोर टेंशन दूर भागेला इतना सुंदर तोर चेहरा मोंटा घायल का देला जेखन से तो के देख ली मोरिया दिल के रे दुनिया लागिलो हाहाकार प्रेम सागर डुबा दी आई गो अंजली की जादू कर ली दीवाना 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 बने गेली मो